নমস্কাৰ জ্ঞান সম্ভাৰৰ আন এটা ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আজি আমি আলোচনা কৰিব যত্ন কৰিম এ যি ভাইভা অৰ্থাৎ মৌখিক পৰীক্ষা অনুষ্ঠিত হ'ব গৈ আছে চ' এইবাৰ আমি সকলোৱে জানো ভাইভাত যথেষ্ট নম্বৰ আছে গতিকে আপুনি ভাইভাত কেনেধৰণৰ প্ৰশ্নৰ সন্মুখীন হোৱাৰ সম্ভাৱনা আছে যিটো মাৰ্ক বেছি আছে চ' কুৱেশ্যন বেছি হ'ব পাৰে এবাৰ কেনেকুৱা ধৰণৰ আপুনি কুৱেশ্যন পাব পাৰে এইবাৰ ভাইভাত তৰ বিষয়ে কিছু আলোচনা কৰিব যত্ন কৰিম যেতিয়া আপুনি চেনেলটো ছাবস্ক্ৰাইব কৰা নাই অনুগ্ৰহ কৰি চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব এনেধৰণৰ ভিডিঅ'সমূহ আপোনালোকে লাভ কৰিবৰ বাবে ত' আমি গুৰুত্ব দিবলগীয়া কথা হৈছে এইবাৰ আপুনি ভাই ভালে যেতিয়া মাতিব আপোনাক তো আপুনি কি কি চাই যাব আৰু সেই পাৰ্টিকুলাৰ যিবিলাক নিৰ্দিষ্ট বিষয় আছে সেই বিষয়বিলাকৰ পৰা আপোনাক কেনেকুৱা ধৰণৰ কুৱেশ্যন সুধিব পাৰে চ' আমি প্ৰথম চাওঁ আমি জানিব লাগিব অসমৰ সংস্কৃতিৰ ওপৰত চ' অসমৰ সংস্কৃতি বুলি ক'লে তাৰ ওপৰত আপোনাৰ বিভিন্ন ধৰণৰ উৎসৱসমূহৰ ওপৰত কুৱেশ্যন কৰিব পাৰে বিবাহ ওপৰত কুৱেশ্যন কৰিব পাৰে ভাওনাৰ ওপৰত কুৱেশ্যন কৰিব পাৰে বৰগীতৰ ওপৰত সত্ৰীয়া নৃত্য চ' বৰপেটাৰ ভোৰতাল নৃত্য অলপ অলপবিলাক জনাতো উচিত ছ' মোৰ ইয়াৰ কিছুমান আৰু গুৰুত্বপূৰ্ণ পইণ্ট আছে কৈ আছো আপোনালোকৰ চ' আপুনি জানিব লাগিব ঝুমুৰ নৃত্যৰ বিষয়ে দেওধনী নৃত্যৰ বিষয়ে এতিয়া কথাটো হৈছে কি এই বিষয়বিলাক সকলোৰে বাবে বহুত বেছি গুৰুত্বপূৰ্ণ নহ'লেও ধৰি লওক আপুনি যদি বৰপেটা অঞ্চলৰ মানুহ হয় তেতিয়াহ'লে আপুনি ভোৰতাল নৃত্যৰ বিষয়ে ভালকৈ চাই যোৱাটো খুব ভাল আপুনি যদি মাজুলীৰ মানুহ হয় চ' উদাহৰণ হিচাপেহে মই লৈছোঁ চ' সত্ৰীয়া নৃত্যৰ ওপৰত আপুনি খুবেই চাই যোৱাটো ভাল এনেধৰণৰ কিছু কথা থাকে চ' আপুনি যদি কিছু চাহ বাগানীয়া অঞ্চলৰ পৰা যাবলৈ হয় ত' আপুনি ঝুমুৰ নৃত্যৰ ওপৰত ভালদৰে জনাটো খুবেই গুৰুত্বপূৰ্ণ ঠিক তেনেকুৱা কথা সামগ্ৰিকভাৱে গোটেই বিষয়বিলাকৰ ওপৰত আপুনি কিছু হ'লেও নলেজ ৰখাটো একেবাৰে জৰুৰী তাৰ উপৰিও আপুনি সেই পাৰ্টিকুলাৰ নিৰ্দিষ্ট যদি এই যিবিলাক আমাৰ ইয়াতে সংস্কৃতি দেখা হ'ল সেই সংস্কৃতিবিলাকৰ লগত আপোনাৰ ঠাই ওতঃপোটভাৱে জড়িত তেতিয়াহ'লে ডেফিনেটলি ভালদৰে জনাতো ভাল তো এতিয়া অলপ বেলেগ কেইটামান কথা চাই লওঁ চ' উৎসৱ বুলি ক'লে আমি তাৰ ওপৰত কি চাম বিহুৰ বিষয়েতো আহিব পাৰে আপোনাক এইটো সাধাৰণ এটা কথা চ' সকলোৱে জানিব আলি আই লৃগাং টুচু পূজা পৰাগ ন খোৱা বাথৌ পূজা নেক্সট যদি আমি মন কৰোঁ বৈশাখো বাইশ মহো হো মেডামেপি ইয়াতো একেধৰণৰ কথা নিৰ্দিষ্ট আমাৰ যিবিলাক আমাৰ পাৰ্টিকুলাৰ কি থাকে আমাৰ কিছুমান জাতি জনগোষ্ঠী থাকে আপুনি সেই নিৰ্দিষ্ট জাতি জনগোষ্ঠীৰ যেনে ব্যক্তি হয় মই একজাম্পল হিচাপে আপোনাক কৈছোঁ আলি আই লৃগাঙৰ কথা ইয়াতে আছে ধৰি লওক আলি আই লৃগাং হৈছে মিচিংসকলৰ এটা বিশেষ উৎসৱ তো আপুনি যদি মিচিং সম্প্ৰদায়ৰ ব্যক্তি হয় বাইবাত আপুনি আলি আই লৃগাং বা পৰাগ এই উৎসৱসমূহৰ ওপৰত কুৱেশ্যন আপুনি নিশ্চয় লাভ কৰিব চ' গুৰুত্বপূৰ্ণ কথা চ' সেইদৰে বেলেগ বেলেগ যিখিনি উৎসৱ আছে আমাৰ যিসকল যিবিলাক আমাৰ নিৰ্দিষ্ট ভাই ভনী আমাৰ জাতি জনগোষ্ঠী আছে তেওঁলোকৰ সেই নিৰ্দিষ্ট উৎসৱটোৰ ওপৰত ভালদৰে চাৰ্জাটো খুবেই গুৰুত্বপূৰ্ণ নেক্সট আপুনি কি চাব মেলা বা সন্মিলন আমাৰ অসমত বিভিন্ন ধৰণৰ মেলা বা সন্মিলনবিলাক হয় তাৰ ওপৰত অম্বুবাচী মেলা কাজিৰঙাৰ হস্তি মহোৎসৱ খুবেই গুৰুত্বপূৰ্ণ জোনবিল মেলা হয় খুবেই গুৰুত্বপূৰ্ণ দিহিং পাটকাই উৎসৱ হয় খুব গুৰুত্বপূৰ্ণ নৱামী পৰহ আৰু নৱমীৰ ব্ৰহ্মপুত্ৰ খুবেই গুৰুত্বপূৰ্ণ হয় বাৰে চহৰীয়া ভাওনা খুব গুৰুত্বপূৰ্ণ তো এইকেইটা প পবিত্ৰ মহোৎসৱ হয় এইকেইটাৰ ওপৰত আপোনালোকক কুৱেশ্যন সুধিব পাৰে ত' এইকেইটা কি হৈছে আমাৰ অসমৰ বিভিন্ন ধৰণৰ মেলা বা কিছুমান মহোৎসৱ হয় চ' এইকেইটা গুৰুত্বপূৰ্ণ এইকেইটাৰ ওপৰত আপোনাক কুৱেশ্যন সুধিব পাৰে প্ৰথমে কৈছোঁ এবাৰ যিহেতু ভাইব্যাত ভালেমান নম্বৰ আছে চ' আপুনি কুৱেশ্যনৰ সংখ্যাই বা বেছি পাব আগতকৈ ত' এইবিলাকৰ ওপৰত আপুনি চাই যোৱাটো খুবেই গুৰুত্বপূৰ্ণ নেক্সট আমি মন কৰোঁ অসমৰ যিবিলাক ঐতিহাসিক চিহ্ন আছে তাৰ ভিতৰত আমি যেনে কওঁ ৰংঘৰ কাৰেংঘৰ তলাতল ঘৰ জয়দৌল শিৱদৌল কামাখ্যা মন্দিৰ এইবিলাক যে আছে আমাৰ উমানন্দ মন্দিৰ চৰাইদেউ মৈদাম চৰাইদেউ মৈদাম শেহতীয়াকৈ আপোনালোকে জানেই বিশ্ব ঐতিহ্য ক্ষেত্ৰ হিচাপে চিনাকি লাভ কৰিছে বা স্বীকৃতি লাভ কৰিছে পুৱামক্কা সূৰ্য পাহাৰ চুকাফাঁহ সমন্বয় ক্ষেত্ৰ আজান পীৰৰ দৰগা অগ্নিগড় ধোদৰ আলি মাজুলীৰ বিভিন্ন সত্ৰসমূহ দাম ডাঙৰ শিলসাগৰ এই গোটেইকেইটা যে আপোনালোকক দিলোঁ ইয়াৰ ওপৰত কিন্তু কুৱেশ্যন অহাটো একেবাৰে স্বাভাৱিক কথা তো আপুনি অলপ অলপ হ'লেও কোনে বনাইছিলে কেতিয়া বনাইছিলে কিয় বিখ্যাত এই কথাকেইটা অলপমান আপুনি চাই যাব লাগিব নেক্সট আমি চাওঁ অসমৰ ঐতিহাসিক কিছুমান ঘটনা আছে চ' সেই ঘটনাবিলাকৰ ওপৰত আপোনাক কুৱেশ্যন এবাৰ চিৰ সুধিব তো সেইবিলাকৰ ওপৰত কি আছে শৰাইঘাটৰ যুদ্ধৰ কথা আমি ক'ব পাৰোঁ ইয়ানদাবু সন্ধিৰ কথা আমি ক'ব পাৰোঁ নেক্সট আহোম যুগৰ যিবিলাক মূল ঘটনাৰাজি আছিলে আহোমৰ শাসনকালৰ সেই ঘটনাবিলাকৰ কিছু কিছু আপুনি চাই যোৱাটো খুবেই গুৰুত্বপূৰ্ণ নেক্সট অসমৰ কিছুমান মূল ঘটনা আছে অসমৰ কিছুমান মূল ঘটনা বুলি ক'লে আপুনি সেই সেয়া আপুনি ইংৰাজসকল ব্ৰিটিছ ইষ্ট ইণ্ডিয়ান কোম্পানী অহাৰ সময়ত হওক বা বৰ্তমান সময়লৈকে যিবিলাক উল্লেখিত ঘটনা হৈছে সেই ঘটনাৰাজিৰ ওপৰত আপোনাক কিছু প্ৰশ্ন সুধিব পাৰে সেয়া লাগিলে খেলৰে হওক লাগিলে বিভিন্ন শিতানৰে হওক চ' অলপমান এই কথাকেইটা আপুনি চাই যাব খেলৰ ক্ষেত্ৰত আপুনি যদি ৰিয়ান পৰা কথা ক'ব বিচাৰোঁ যেনে আমি বৰগোঁহাই কথা ক'ব বিচাৰোঁ হিমা দশৰ কথা ক'ব বিচাৰোঁ লনবলৰ ক্ষেত্ৰত আমি ক'ব বিচাৰোঁ চ' এই কথাবিলাক অকণমান মন কৰি যাব এইবাৰ খুবেই গুৰুত্বপূৰ্ণ হ'ব নেক্সট আমি চাওঁ অসমৰ প্ৰেক্ষাপটত বৰ্তমান সংঘটিত কিছু গুৰুত্বপূৰ্ণ ঘটনা ত' এইটো মই আপোনালোকক অলপ আগত কৈয়ে দিলোঁ খেলৰ লগত জড়িত যিবিলাক ৰিচেণ্ট চলি আছে সেইবিলাক আপুনি চাব সাহিত্যৰ লগত জড়িত যিবিলাক সাহিত্যৰ আজি বৰ্তমান খুবেই গুৰুত্বপূৰ্ণ হৈ আছে চ' তাৰ ওপৰত অলপ চাৰ্যটো ভাল যিবিলাক আমাৰ শিশু সাহিত্য নহ'লে আপোনাৰ সাহিত্য একাডেমী যিখিনি বঁটা প্ৰাপ্ত যিখিনি আমাৰ সাহিত্য অলপমান চাৰ্জটো ভাল চৰকাৰৰ লগত জড়িত বিভিন্ন ধৰণৰ কাম কাজৰ ওপৰত আপোনাক সুধিব পাৰে বিভিন্ন ধৰণৰ যিবিলাক আমাৰ ইয়াত আছে চৰকাৰৰ যিবিলাক আঁচনি আছে বা তেনেধৰণৰ কথাৰ ওপৰত আপোনাক প্ৰশ্ন সুধিব পাৰে নেক্সট আমি চাওঁ বঁটা বা সন্মান যিবিলাক আমাৰ ৰাজ্যিক বঁটা থাকে তাৰ উপৰি শেহতীয়াকৈ আমাৰ যি অসম গৌৰৱ অসম বৈভৱ এই যিখিনি বঁটা আছে ইয়াৰ ওপৰত অলপ হ'লেও আপুনি চাই যাব কুৱেশ্যন আপোনাক সুধিব পাৰে নেক্সট আমি চাওঁ বিশ্ব বুকুত খোদিত উল্লেখযোগ্য ঘটনা বা ৰেকৰ্ডসমূহ বিশ্বৰ বুকুত মানে এইটো আমাৰ অসমৰ প্ৰেক্ষাপটতে হ'ব যিবিলাক ঘটনাই আমাৰ কি হৈছে ধৰি লওক আমাৰ বিহুৱে ৱৰ্ল্ড ৰেকৰ্ড কৰিছিলে কেতিয়া ৱৰ্ল্ড ৰেকৰ্ড কৰিছিলে কিমান নাচনী নাচিছিলে এনেকুৱা ধৰণৰ কিছু প্ৰশ্ন আপোনাক সুধিব পাৰে চ' আমাৰ শেহতীয়াকৈ চৰাইদেউ মৈদামৰ কথা আপোনাক সুধিব পাৰে যিহেতু আমাৰ বিশ্ব ঐতিহ্য ক্ষেত্ৰ হিচাপে স্বীকৃতি লাভ কৰিছিলে শেহতীয়াকৈ আপুনি যদি মন কৰে চ' দিহা নামৰ ক্ষেত্ৰতো আমাৰ ৱৰ্ল্ড ৰেকৰ্ড কৰিছিলে এনেকুৱা ধৰণৰ কিছু আপোনাক প্ৰশ্ন সুধিব পাৰে অ নৰ্থ নদী বা পাহাৰ আমাৰ অসমত যিবিলাক মূল নৰ্থ নদী বা পাহাৰ আছে তাৰ ওপৰত দুই এটা প্ৰশ্ন আপোনাক সুধিব পাৰে এইখিনি খুবেই গুৰুত্বপূৰ্ণ নেক্সট আমি চাওঁ ভাৰতীয় প্ৰেক্ষাপটত কিছুমান উল্লেখযোগ্য ঘটনা আজি আপুনি চাব লাগিব যিবিলাক ঐতিহাসিক ঘটনা আমাৰ যিবিলাক বিদ্ৰোহ হৈছিলে চিপাহী বিদ্ৰোহকে আদি কৰি স্বাধীনতা আন্দোলনৰ সময়ত যিবিলাক আমাৰ ঘটনা আছিলে চ' তাৰ ওপৰত আপুনি অলপ অলপ চাহিজাটো ভাল বিদ্ৰোহসমূহৰ কথা মই ক'লো বিভিন্ন আন্দোলন বা যুদ্ধসমূহৰ ওপৰত আপুনি চাহিজাটো ভাল ছ' যুদ্ধ বুলি ক'লে আপুনি ইয়াৰো অকণমান মন কৰি যাব আমাৰ ভাৰতবৰ্ষৰ চীনৰ বা পাকিস্তানৰ লগত যুদ্ধ যিবিলাক আমাৰ সীমা বিবাদৰ ওপৰত হৈছিলে আপুনি অলপমান আলোকপাত কৰি যোৱাটো তাত ভাল ছ' এইকেইটা খুবেই গুৰুত্বপূৰ্ণ তাৰ উপৰি আন্দোলন কিছুমান চাব আৰু বিভিন্ন উদঘাটন সম্বন্ধীয় উদঘাটন সম্বন্ধীয় মানে মই এনেকুৱা ধৰণৰ কিছুমান কথা ধৰি লওক ভাৰতবৰ্ষৰ শেহতীয়াকৈ চন্দ্ৰযান প্ৰেৰণ কৰিছিলে সূৰ্যলৈ সূৰ্যৰ সূৰ্যৰ ওপৰত কিছু অধ্যয়ন কৰিবৰ বাবে আপোনালোকৰ নিশ্চয় জানে কিছু যান প্ৰেৰণ কৰা হৈছিলে চ' এইবিলাকৰ অলপ অলপ চাব তো ইয়াতে লিখা আছে তাৰ ওপৰত চন্দ্ৰ অভিযান সূৰ্য অভিযান যিখিনি আছিলে আমাৰ সেইখিনি চাব বিভিন্ন সন্মিলন খুবেই গুৰুত্বপূৰ্ণ জি টুৱেণ্টি সন্মিলনখন আছিলে তো কুৱেশ্যন সুধিব পাৰে আপোনাক তো খেল সম্বন্ধীয় কুৱেশ্যন আপোনাক সুধিব পাৰে ক্ৰিকেটৰ ওপৰত সুধিব পাৰে অলিম্পিক হৈ গৈছে অলিম্পিকৰ ওপৰত আপোনাক সুধিব পাৰে এইখিনি খুবেই গুৰুত্বপূৰ্ণ হয় লগতে এইকেইটা এতিয়া চাব আপোনাৰ শৈক্ষিক জীৱনৰ মূল শিক্ষাৰ বিষয়ৰ ওপৰত যেতিয়া আপুনি এই ভাই ভাৰতত বহিব তো আপুনিতো তাতে ক'ব আপোনাৰ গ্ৰেজুৱেশ্যনত কেনেকুৱা ধৰণৰ কি ছাবজেক্ট আছিলে বা আপুনি কোনটো ছাবজেক্ট ভাল পায় তো তাৰ ওপৰত দুই এটা প্ৰশ্ন আপোনাক সুধিব পাৰে এইটো অলপ মন কৰিব নেক্সট আপুনি নিজৰ ঠাইখনৰ ওপৰত কুৱেশ্যনৰ সন্মুখীন হ'ব তাত অৰ্থাৎ আপুনি যিটো অঞ্চলৰ ব্যক্তি সেই অঞ্চলটো কিয় বিখ্যাত আপুনি নিশ্চয় জানে তাৰ ওপৰত কুৱেশ্যন সুধিব পাৰে কিন্তু সুধিব পাৰে নহয় এইটো এটা সোধাৰ খুবেই সম্ভাৱনা আছে ধৰি লওছ আপুনি মাজুলীৰ মানুহ মাজুলীখন কিয় বিখ্যাত ছ' এনেকুৱা ধৰণৰ কিছু কুৱেশ্যন আপোনাক সুধিব পাৰে সেই কুৱেশ্যনবিলাক সোধাৰ অৰ্থ হৈছে আপুনি সেই নিৰ্দিষ্ট অঞ্চলটোৰ সম্যক ধাৰণা আপুনি জানেনে আৰু আপোনাৰ কনফিডেন্স লেভেলটো আপোনাৰ সেই যিকোনো কুৱেশ্যন আপুনি ডিল কৰিব পৰাকৈ আপোনাৰ যিটো কনফিডেন্স লেভেল তাৰ বাবে এনেকুৱা ধৰণৰ কুৱেশ্যন আপোনাক সুধিব পাৰে নেক্সট খুব গুৰুত্বপূৰ্ণ নিজৰ ভাল লগা বিষয়ে হবি আপোনাৰ হবীৰ ওপৰত কুৱেশ্যন সুধিব পাৰে আৰু হবি সদায় এইটো ক'ব আপুনি পৰাপক্ষত যিটো আপুনি এক্টিভিটি কৰিব পাৰে সেইটোহে হবি হ'ব পাৰে মোৰ বোধেৰে চ' কেতিয়াবা মই এনেকুৱা হয় আমি কুৱেশ্যন তাৰপৰা হাত সাৰিবলৈ গান শুনা বা এনেকুৱা ধৰণৰ কিছু কথা কৈ দিওঁ সেইটো হবি হ'ব নোৱাৰে হবি হ'বলৈ হ'লে আপুনি কি কৰিব লাগিব তাত এক্টিভিটি আপোনাৰ নিজৰ কৰিব লাগিব যিটো কৰি আপুনি ভাল পায় চ' সেইটোহে হবি হ'ব পাৰে চ' এনেকুৱা ধৰণৰ আপোনাক কুৱেশ্যন সুধিব পাৰে নেক্সট আপুনি বিচৰা চাকৰিটোৰ ওপৰত আপোনাৰ উপস্থিত বুদ্ধি প্ৰমাণ চাবৰ বাবে কিছু প্ৰশ্ন কৰিব পাৰে ধৰি লওক চাকৰিটো আপোনাৰ সেই জবটো কিয় পচন্দ হ'ল যদি আপুনি চাকৰি নাপায় কি কৰিব বা চাকৰি যেনে আপোনাক এনেকুৱা দুৰ্গম অঞ্চল দূৰত দিয়ে তেতিয়া আপুনি কি কৰিব আপোনাৰ পৰা সেইটো সময়ত কিছুমান ফিডবেক তেওঁলোকে ল'ব বিচাৰিব পাৰে আপোনাৰ কনফিডেন্স লেভেল বা উপস্থিত বুদ্ধি তেওঁলোকে ধাৰণা চাবৰ বাবে চ' এইখিনিয়ে খুব গুৰুত্বপূৰ্ণ কিছু প্ৰশ্ন আপোনালোকৰ লগত আলোচনা কৰি দিলোঁ চ' এইখিনি চাই আপুনি এ ডি আৰ ভাইভাৰ বাবে আপুনি প্ৰস্তুতি চলাওক পুনৰবাৰ কৈছিল কাৰণ এইবাৰ এ ডি আৰ ভাইভাত ভালেমান নম্বৰ আছে আপুনি ৰিটাৰ্ণত ভাল নম্বৰ পালেও নহ'ব যদি ভাইভাত আপুনি বেয়া কৰি দিয়েগৈ গৈ নম্বৰ নাপায় তেতিয়াহ'লে আপুনি যিমান কাট অফ নহওক কিয় আপুনি পিছ পৰি গুচি আহিব চ' বি কেয়াৰফুল এইখিনি আপুনি চাওক এবাৰ নিশ্চয় আপোনাৰ ভাইভাৰ ভাল হ'ব থেংক ইউ